ভাইলেণ্ট হৈ গ'ল, অতিৰিক্ত হ'ল। কিন্তু সিহঁতৰ ডি চি অফিচৰ পৰা অহা ম্যাজিষ্ট্ৰেট পুলিচ সিহঁতে ফেইলিয়ৰ থাকিলে, সেইটো মই কণ্ট্ৰল কৰিব নোৱাৰিলে। চিন্স য়েষ্টাৰডে আই ৰিচিভ দি ইনফৰমেশ্যন ৰিগাৰ্ডিং দিছ ছেটিং আপ অফ দ্য এণ্ট্ৰি চেকেট বাই দ্য কে চি ডি চি অফ হিয়াৰ, চ' আই হেভ ইনফৰ্ম দ্য ডি চি টু টক উইথ দ্য কণ্ট্ৰল পাৰ্ট। চ' য়েষ্টাৰডে অনলি বাট দিছ মৰ্ণিং উই হেভ চেণ্ট দ্য ম্যাজিষ্ট্ৰেট এণ্ড দ্য